অসমত ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত ভয়ংকৰ এক দুৰ্ঘটনা সংঘটিত হৈছে হোন্ডাই ভাৰ্না আৰু টেম্পৰ মাজত হোৱা সংঘৰ্ষত গুৰুতৰভাৱে আহত হৈছে 11 জন লোক চাৰিলেনযুক্ত পথ পাৰ হবলৈ লোৱা টেম্পখনত খুন্দা মাৰে ভাৰ্না বাহনখনে ফলত টেম্পখনৰ 10 জন লোক আৰু ভাৰ্নাৰখনৰ চালকসহ 11 জন লোক গুৰুতৰভাৱে আহত হয় আহতসকলক নগাঁও চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে পুনৰ কৈছো যে ৰহাৰ হৰা গাঁৱত ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে হোন্ডাই ভাৰ্না আৰু টেম্পৰ মাজত হোৱা সংঘৰ্ষত গুৰুতৰভাৱে 11 জন লোক আহত হৈছে চাৰিলেনযুক্ত পথ পাৰ হবলৈ লোৱা টেম্পখনত খুন্দা মাৰে ভাৰ্না বাহনখনে 11 জন লোক গুৰুতৰভাৱে আহত হয় আহতসকলক নগাঁও চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে টেম্পু এখন লৈ পেলাই ধব আহিলে ধব আহোঁতে ডিভাইডাৰ ইফাপা আহোঁতে এখন ডাঙৰ গাড়ী এই গাড়ীখনে মানে মাৰি দিছে গোটেই গাঁও মানে আমাৰ গাঁও মোৰ আমাৰ খুৰী আছে আমাৰ বৌ আছে আমাৰ গাঁও মানে সম্পূৰ্ণ ফুল ইঞ্জয় হৈছে 11 জন বোলে তাৰপৰা ড্ৰাইভাৰ 2 জন ড্ৰাইভ আমি পোৱা নাই আমি মানুহখিনি উদ্ধাৰ কৰি পেলাই এম্বুলেঞ্চত আমি নগাঁও পঠিয়াইছোঁ পুলিচ অহাৰ পৰা 1 ঘণ্টা দেৰি কৰিছে ফোন কৰিছোঁ আৰু এম্বুলেঞ্চো অহাৰ পৰা 1 ঘণ্টা দেৰি কৰিছে যেনেকৈ নহওক আমি এতিয়া প্ৰথমে নগাঁও পঠিয়াই দিলোঁ মানুহখিনি ফুল ইঞ্জয় আৰু কাৰ কি হয়তো ভগৱানে জানে আৰু কোকৰাঝাৰ চহৰৰ